সংবাদলৈ স্বাগত আমাৰ ষ্টুডিঅত মই পাপৰি ইতিহাস ৰচনা কৰি একেৰাহে তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী ৰূপে শপত ল'বলৈ সাজু নৰেন্দ্ৰ মোদী দেওবাৰে সন্ধিয়া 7:15 ৰাষ্ট্ৰপতি ভৱনত নৰেন্দ্ৰ মোদীয়ে ল'ব প্ৰধানমন্ত্ৰী পদ আৰু গোপনীয়তাৰ শপত প্ৰধানমন্ত্ৰীৰ শপত বাক্য পাঠ কৰাব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী ৰূপে শপত গ্ৰহণৰ পূৰ্বে দেওবাৰে পুৱাই ৰাজঘাটত উপস্থিত হয় নৰেন্দ্ৰ মোদী ৰাজঘাটত উপস্থিত হৈ জাতিৰ পিতা মহাত্মা গান্ধীক শ্ৰদ্ধাঞ্জলি জনালে নৰেন্দ্ৰ মোদীয়ে ইয়াৰ পিছতে সদৈৱ অটলত প্ৰয়াত প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীক নৰেন্দ্ৰ মোদীয়ে জনালে শ্ৰদ্ধাঞ্জলি মহাত্মা গান্ধী আৰু অটল বিহাৰী বাজপেয়ীক শ্ৰদ্ধাঞ্জলি জনোৱাৰ পিছত যুদ্ধ স্মাৰকত উপস্থিত হৈ বীৰ শ্বহীদক শ্ৰদ্ধাঞ্জলি জনালে নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী ৰাজনাথ সিঙৰ লগতে যুদ্ধ স্মাৰকত উপস্থিত থাকে স্থলসেনা নৌসেনা আৰু বায়ুসেনাৰ মুৰব্বীসকল তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী ৰূপে শপত ল'ব নৰেন্দ্ৰ দামোদৰ দাস মোদীয়ে প্ৰধানমন্ত্ৰীৰ লগতে শপত ল'ব 50 জনৰো অধিক মন্ত্ৰীয়ে দেওবাৰে অনুষ্ঠিত চাহমেলত নৰেন্দ্ৰ মোদীয়ে ঠিক কৰিছে সম্ভাৱ্য মন্ত্ৰী তালিকা তালিকা মৰ্মে মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হ'ব নীতিন গাডকাৰী ৰাজনাথ সিং অমিত শ্বাহ সৰ্বানন্দ সোণোৱাল বিপ্লৱ কুমাৰ দেৱ প্ৰহ্লাদ যোশী চিৰাগ পাছোৱান জিতেন ৰাম মাঝিকে ধৰি বিভিন্ন ৰাজ্যৰ সাংসদ এন ডি এৰ আন সহযোগী দলসমূহৰ সাংসদকো মন্ত্ৰীসভাত অন্তৰ্ভুক্ত কৰা হৈছে তালিকা অনুসৰি জে ডি এছ নেতা এইচ ডি কুমাৰস্বামী এন চি পি আৰু একনাথ সিন্ডেৰ শিৱসেনাই পাব এটাকৈ মন্ত্ৰিত্ব পদ টি ডি পিক এটা কেবিনেট মন্ত্ৰী পদ দিয়াৰ লগতে দিব এটা ৰাজ্যিক মন্ত্ৰিত্ব সহযোগী দল আৰ জে ডিকো দিব এটা কেবিনেট মন্ত্ৰী আৰু এটা ৰাজ্যিক মন্ত্ৰী পদ ইফালে অসমৰ পৰা দুজনে মন্ত্ৰীসভাত স্থান পোৱাটো নিশ্চিত নতুন মন্ত্ৰীসকলক শপত গ্ৰহণৰ পূৰ্বে পৰামৰ্শ দিলে নৰেন্দ্ৰ মোদীয়ে দেওবাৰে চাহমেললৈ নিমন্ত্ৰণ কৰি 100 দিনৰ কৰ্মসূচী প্ৰস্তুত কৰিবলৈ সম্ভাৱ্য মন্ত্ৰীসকলক দিলে পৰামৰ্শ ভাৰতৰ বিকাশৰ বাবে লোৱা আঁচনিসমূহ অব্যাহত ৰখা হ'ব বুলি জানিবলৈ দি পূৰ্বতকৈ অধিক দক্ষতাৰে কাম কৰিব লাগে বুলিও পৰামৰ্শ দিলে মন্ত্ৰীসকলক মোদী মন্ত্ৰীসভাত স্থান পাব ৰাজ্যসভাৰ অসমৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই মন্ত্ৰীসভাত সৰ্বানন্দ সোণোৱালৰ লগতে স্থান পবিত্ৰ মাৰ্ঘেৰিটাৰ বিগত মন্ত্ৰীসভাত অসমৰ দ্বিতীয়জন কেন্দ্ৰীয় মন্ত্ৰী আছিল ৰামেশ্বৰ তেলী মোদীৰ চাহমেলত উপস্থিত আছিল সৰ্বানন্দ সোণোৱাল আৰু পবিত্ৰ মাৰ্ঘেৰিটা স্বামী পবিত্ৰ মাৰ্ঘেৰিটাৰ মন্ত্ৰিত্ব লাভৰ খবৰ পাই গুৱাহাটীৰ পৰা ততাতৈয়াকৈ দিল্লীলৈ ৰাওনা হৈছে অভিনেত্ৰী গায়ত্ৰী মহন্ত দেওবাৰে দুপৰীয়ালৈকে গায়ত্ৰীৰ হাতত নাছিল স্বামী মন্ত্ৰী হোৱাৰ কোনো খবৰ আৰু একো খবৰ পোৱাৰ পিছতে শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ 3 সন্তানক লৈ দিল্লীলৈ উৰা মাৰিছে পত্নী গায়ত্ৰী মহন্তই তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপত লোৱাৰ পূৰ্বে পুৰীৰ সাগৰ তীৰত জিলিকিল নৰেন্দ্ৰ মোদী প্ৰখ্যাত শিল্পী সুদৰ্শন পাটনায়কে সাগৰ তীৰৰ বালিৰে সৃষ্টি কৰিলে মোদী 3.0 চৰকাৰৰ প্ৰতিকৃতি নৰেন্দ্ৰ মোদী তথা এন ডি এ চৰকাৰৰ শপত গ্ৰহণ অনুষ্ঠানৰ বাবে সজাই পৰাই তোলা হৈছে ৰাষ্ট্ৰপতি ভৱন দেওবাৰে সন্ধিয়া শপত গ্ৰহণ অনুষ্ঠানৰ বাবে ৰাষ্ট্ৰপতি ভৱনত কটকটীয়া কৰা হৈছে নিৰাপত্তা বেষ্টনী মোদী মন্ত্ৰীসভাৰ শপত গ্ৰহণ অনুষ্ঠানৰ বাবে সাজু ৰাষ্ট্ৰপতি ভৱন দেওবাৰে ৰাষ্ট্ৰপতি ভৱনত শপত গ্ৰহণ অনুষ্ঠানৰ বাবে 8,000 আসনৰ ব্যৱস্থা কৰা হৈছে 70 গৰাকী বহিৰাষ্ট্ৰৰ নেতা উপস্থিত থাকিব শপত গ্ৰহণ অনুষ্ঠানত দেওবাৰে পুৱা দিল্লীত উপস্থিত মালদ্বীপৰ ৰাষ্ট্ৰপতি মহম্মদ মৈত্ৰু নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত অংশ ল'বৰ বাবে দিল্লীত উপস্থিত হৈছে মালদ্বীপৰ ৰাষ্ট্ৰপতিগৰাকী দেওবাৰে সন্ধিয়া 7:15 মোদী মন্ত্ৰীসভাৰ শপত গ্ৰহণ অনুষ্ঠান দিল্লীত উপস্থিত হয় মৰিছাছৰ প্ৰধানমন্ত্ৰী প্ৰবীন্দ জগনাথ নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত অংশ ল'বৰ বাবে ৰাজধানী চহৰখনত উপস্থিত হয় মৰিছাছৰ প্ৰধানমন্ত্ৰীগৰাকী দেওবাৰে সন্ধিয়া ৰাষ্ট্ৰপতি ভৱনত অনুষ্ঠিত হ'ব নৰেন্দ্ৰ মোদী আৰু মোদী মন্ত্ৰীসভাৰ শপত গ্ৰহণ অনুষ্ঠান এই অনুষ্ঠানত ভাগ ল'বলৈ উপস্থিত হৈছে ভূটানৰ প্ৰধানমন্ত্ৰী শ্বেৰিং টগবে নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণ অনুষ্ঠানৰ বাবে শনিবাৰে দিল্লীত উপস্থিত হয় বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনা দেওবাৰৰ এই অনুষ্ঠানত অংশগ্ৰহণৰ বাবে ভাৰতলৈ অহা বিদেশী ৰাষ্ট্ৰৰ নেতাক জনোৱা হয় উষ্ম আদৰণি নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ দিল্লীত উপস্থিত শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি ৰাণিল উইক্ৰেমসিংহ দেওবাৰে সন্ধিয়া 7:15 একেৰাহে তৃতীয় কাৰ্যকালৰ বাবে প্ৰধানমন্ত্ৰীৰূপে শপত গ্ৰহণ কৰিব নৰেন্দ্ৰ মোদীয়ে দিল্লীত উপস্থিত টি ডি পিৰ মুৰব্বী এন চন্দ্ৰবাবু নাইডু নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ নতুন দিল্লীত উপস্থিত টি ডি পিৰ মুৰব্বীগৰাকী 12 জুনত অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰীৰূপে শপত গ্ৰহণ কৰিব টি ডি পিৰ মুৰব্বী এন চন্দ্ৰবাবু নাইডুৱে ভাৰতৰত্ন এল কে আদৱানী দিল্লীৰ বাসগৃহত বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনা বিজেপিৰ বৰ্ষীয়া নেতাগৰাকীক সাক্ষাৎ কৰি স্বাস্থ্যৰ বুজ ল'লে বাংলাদেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব লগা নৰেন্দ্ৰ মোদীৰ বাবে দেশৰ প্ৰান্তে প্ৰান্তে পূজা অৰ্চনা প্ৰয়াগৰাজৰ মন্দিৰত নৰেন্দ্ৰ মোদীৰ কুশল কামনাৰে সেৱা আগবঢ়ালে অগণন ভক্ত দেশত বিজেপি নেতাকৰ্মীৰ আনন্দ উল্লাস বিহাৰৰ পাটনাত বিজেপি নেতাকৰ্মীৰ লগতে নৰেন্দ্ৰ মোদীৰ সমৰ্থক তথা অনুৰাগীয়ে ফটকা ফুটাই কৰিলে আনন্দ উল্লাস তৃতীয়বাৰলৈ দেশৰ প্ৰধানমন্ত্ৰীৰূপে শপত ল'ব নৰেন্দ্ৰ মোদীয়ে নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণৰ এই প্ৰাক্ষণত শুভকামনা জনালে ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনে লগতে দেশবাসী আৰু দলৰ প্ৰতিগৰাকী কৰ্মকৰ্তাকো শুভকামনা জনালে ডিব্ৰুগড়ৰ বিধায়কগৰাকীয়ে
লোকসভা নির্বাচনত পূর্ণ হয়ে যাওয়ার পিছত এ আই ডি এফকে এনেকৈ গুণাগোঠা চলেছিল অসমৰ ৰাজনীতিত ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞাৰ মতে ইউ এম এফৰ দৰে নাইকিয়া হৈ যাব এ আই ডি এফ করিমগঞ্জ লোকসভা সমষ্টিত ভোটকাস্টিং আর গণনার বিসঙ্গতির অভিযোগ বিজেপির বিজয় প্রার্থী কৃপানাথ মাল্লার সার্টিফিকেট অবৈধ বলে দাবি কংগ্রেসের পরাজিত প্রার্থী হাফিজ রশিদ আহমেদ চৌধুরী লোকসভা সমষ্টিত পুনের ভোট গ্রহণের দাবি হাফিজ রশিদ আহমেদ চৌধুরী 3811টা ভোট বৃদ্ধিক লোক প্রশ্ন কংগ্রেস প্রার্থী হাফিজ রশিদ আহমেদ চৌধুরী আইনের দ্বারস্থ হওয়ার হুঙ্কার দিলে হাফিজ রশিদ আহমেদ চৌধুরী নির্বাচন আয়োগের বিরুদ্ধে খুব পরাজিত প্রার্থীগী করিমগঞ্জের রিটার্নিং বিষয়ালয় অভিযোগপত্র হাফিজ রশিদ আহমেদ চৌধুরী সর্বশিক্ষা অভিযান মিশনত 200 কোটি টাকার কেলেঙ্কারি শিক্ষণ সামগ্রী ক্রয় তথা অতিরিক্ত শিক্ষকর দরমহার নামত জেব গধুর করলে একাংশ আমোলা বিষয়া আর ঠিকাদারে সমগ্র কেলেঙ্কারি সন্দর্ভত তদন্তর নির্দেশ দিছে গুয়াহাটী উচ্চ ন্যায়ালয়ে সর্বশিক্ষা অভিযান মিশনত 2011-2019 ভিতর সংঘটিত হয়েছিল ব্যাপক কেলেঙ্কারি বজার মূল্যতক কেবাগুণ অধিক মূল্যত ক্রয় করা হয়েছিল এই সামগ্রীসমূহ এই কেলেঙ্কারির বিরুদ্ধে গুয়াহাটী উচ্চ ন্যায়ালয়ত আমগুড়ি নবনির্মাণ সমিতি নামের সংগঠনটি দাখিল করেছিল রাজহুয়া স্বার্থ জড়িত আবেদন ছাত্রীর রহস্যজনক মৃত্যুক লো ফিলবাড়ীত উত্তেজনা ছাত্রীক হত্যা করার অভিযোগত প্রেমিক আরক্ষী কনিষ্টেবলের বিরুদ্ধে পরিয়ালের এজাহার রূপাই ভাড়া ঘরলে যাওয়া কলেজিয়া ছাত্রী অচেতন অবস্থা উদ্ধার হয়েছিল কাকোপথার গন্ধইগুড়ি কাকোপথারর প্রেমিক লক্ষ্মী মহন্তই ছাত্রীগীক হত্যা করার সন্দেহ পরিয়ালে কাকোপথার থানা পরিয়ালে এজাহার দিয়ার পাছরের পর পলা লক্ষ্মী মহন্ত আনহাতে এটিও সোণালী মরাণর স্কুটি উদ্ধার নোহার ঘটনায় সৃষ্টি করেছে রহস্যর আরক্ষীত ভর্তি হওয়ার লক্ষ্যে কঠোর শারীরিক অনুশীলন করা সোণালীর মৃত্যু সহজভাবে লোপরা নাই পরিয়ালের লোকে মহানগর আরক্ষীর সফলতা দুবছর পাছত গ্রেপ্তার হল কিন্নারক হত্যা করা ঘাতকর বরপেটার বেহুলা পাড়ার হত্যাকারী সুলেমান আলী গ্রেপ্তার করে মহানগর আরক্ষী বিজুলী নামের কিন্নরগীর হত্যা করে বিগত দুটা বছরে পলাই আছিল ঘাতক সুলেমান আলী বিজুলী কিন্নরের স্বামী আছিল সুলেমান আলী 2022 জুন মাহত মহানগরীর সিজুবাড়ী ভাড়াঘরত সংঘটিত হয়েছিল বিজুলীর হত্যাকাণ্ড ভাড়াঘরত স্বামী সুলেমানে হত্যা করেছিল বিজুলী গারুরে মুখত থোপা দিয়ার ডিঙি চেপি সুলেমানে হত্যা করেছিল বিজুলী কিন্নরক হাতীগাঁও থানাত রুজু হওয়া এক গোচর ভিত্তিত আরক্ষী গ্রেপ্তার করলে সুলেমানক আদালতের নির্দেশত হাতীগাঁও আরক্ষী কিন্নর হত্যাকারী সুলেমান আলীক 5 দিনের জিম্মাত লৈছিল কাকোপথার টঙ্গনা থানাত আসামী রহস্যজনক মৃত্যুক লো উত্তেজনা টঙ্গনা থানা চৌহদত ঘেরাও করে উত্তপ্ত পরিস্থিতির সৃষ্টি করেছে স্থানীয় রাইজে ছাগলী চুরর সন্দেহে আটক করা হয়েছিল ধনজিৎ মরাণ নামের আসামিজনক মহানগরীর গান্ধী মণ্ডপত পল্টন বাজার আরক্ষী চলালে ড্রাগস বিরুদ্ধে অভিযান দেওবারে চলা আরক্ষীর অভিযানত গান্ধী মণ্ডপ তিনিয়ালীর একটা ড্রাগস সরবরাহকারীর 21.50 গ্রাম হেরোইন জব্দ করা হয়েছে ধৃত সরবরাহকারীটির নাম হয়েছে আজিবুর রহমান গোয়ালপাড়া দলগুমা বুদু চরত বন বিভাগের অভিযানত মূল্যবান কাঠের কুন্দা ভর্তি এখন বাহন জব্দ করবলে সক্ষম হয়েছে জব্দকৃত কাঠখিন মূল্য হয়েছে প্রায় 50,000 টাকা তামার হাতত পাগলাহাট আরক্ষী অভিযান চলায় জব্দ করেছে 9টাক চোরাং গরু আরক্ষীর অভিযানের সময় চোরাং গরু সহ একটা সরবরাহকারীকে আটক করেছে পাগলাহাট আরক্ষী ঈদর প্রাক্ষণত ফুকসর থানা এলাকাত হাজিরহাট ছোট বজরা চোরাঞ্চলরে বাংলাদেশলৈ সরবরাহ হয় গরু মানকাছর থানা এলাকাত কুচনিমারা জোরডাঙা কারিকরিপাড়া চেঙ্গুর চর দিয়ারপরাও বাংলাদেশলৈ সরবরাহ হয় গরু মহানগরীর নুনমাটি আরক্ষী জলতপুরের একটা ঠক প্রবঞ্চক চোর নুনমাটি আরক্ষী জয়নগরের গ্রেপ্তার করেছে বিশেষ কায়দারে এটিএমের ধন লুট করা গভাই চোরক ধৃত চোরটির নাম হয়েছে রমেশ আলী শনিবারে নিশা মহানগরীর 6 মাইলের জয়নগরের এখন বিলাসী বাহন সহ রমেশ আলীক আটক করেছে আরক্ষী চলিত বর্ষর 10 মে'ত নারেঙ্গীর একটা এটিএম কৌশলরে প্রতাপ তালুকদার নামের এজন লোকের ধন লুট করেছিল ধৃত রমেশ আলীয়ে পাছত ভুক্তভোগী প্রতাপ তালুকদারে ঘটনা সন্দর্ভত নুনমাটি আরক্ষী থানাত এজাহার দাখিল করে গোচর দিয়ে আর এই গোচর ভিত্তিত অভিযান চলায় জয়নগরের চোর রমেশ আলীক আটক করেছে আরক্ষী ধৃত চোর প্রবঞ্চক রমেশ আলীর বিরুদ্ধে মহানগরের দিসপুর চানমারি আর নুনমাটি আরক্ষী থানাত রুজু হয়ে আছে কেবাটাও গোচর প্রবঞ্চক রমেশ আলীর সঙ্গে একটা বৃহৎ গ্যাং জড়িত থাকার সন্দেহ আরক্ষীর সমগ্র ঘটনা সন্দর্ভত আরক্ষী অধিক তথ্যের বাবে অব্যাহত রাখিছে তদন্ত বিখ্যাত সুপারি চোর আনসার আলী উরফে বগা আর নাজির খানক গ্রেপ্তার করা হয়েছে গোয়ালপাড়া কৃষ্ণাইত আরক্ষী এখন ধাবাত অভিযান চলায় আনসার আলী উরফে বগা আর নাজির খানক এখন বাহন সহ আটক করে ধৃত সুপারি চোর আনসার আলী আর নাজিরক স্বীকারোক্তি ভিত্তিত কৃষ্ণাইরপ্রা 4,111 কেজি সুপারি উদ্ধার করে আরক্ষীয়ে বাইহাটা চারিআলীত বগার ভাড়াঘর বদলি করা সুপারি বস্তাসমূহ আরক্ষী উদ্ধার করেছে জব্দকৃত সুপারিখিন বজার মূল্য হয়েছে 16 লাখ টাকা সম্প্রতি বগা আর নাজিরক সুদপুছুর বাবে আরক্ষী ন্যায়িক জিম্মাত রাখিছে কোটিটকীয়া সুপারি চোর বগা নাজিরহতর উত্তর পূর্বাঞ্চলত আছে সুপারি চোরের বৃহৎ গ্যাং ধৃত বগা নাজিরের নামত গোয়ালপাড়া কৃষ্ণাই কলাইগাঁও টংলা আদির লগতে অসমের বিভিন্ন থানাত আছে বহু গোচর যোরহাটের চেঙেলি গাঁৱত এটা গুদামৰ পৰা কেবাটন তামৰ পাইপ তথা তাৰ জব্দ কৰা হৈছে এই চুৰি তাৰসমূহ যোৰহাট নগৰৰ বিভিন্ন স্থানৰ পৰা চুৰি হোৱা বুলি আৰক্ষীৰ তদন্তত স্পষ্ট হৈছে কিন্তু গুদামটোত উদ্ধাৰ হোৱা চুৰি তাৰসমূহৰ সৈতে জড়িত লোকসকলক এতিয়াও কৰায়ত্ত কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী
তিনিচুকীয়াৰ এটা পেট্ৰল পাম্পত এটা অৰ্ধগলিত মৃতদেহ উদ্ধাৰ হৈছে। তিনিচুকীয়া চহৰৰ মাকুম পথৰ আসাম এজেন্সি পেট্ৰল ডিপো শৌচালয়ত উদ্ধাৰ হৈছে মৃতদেহটো। উদ্ধাৰ হোৱা মৃতদেহটো এই পৰ্যন্ত চিনাক্ত কৰিব পৰা নাই। মেৰাপানী বিভিন্ন অঞ্চলত চোলাই মদৰ বিৰুদ্ধে আবকাৰী বিভাগে চলালে অভিযান। চি আৰ পি এফৰ সহযোগত আবকাৰী বিভাগে বৰডুবি, আঠগাঁও, আমগুৰি, সুভনগাঁও আদি অঞ্চলত বহু সংখ্যক লোকেল চোলাই ঘাটি উৎখাত কৰিছে। মাজুলীৰ কৰ্দৈগুৰিত অঘটন। চাপৰিৰ পৰা গৰু আনি থকা নাও দুৰ্ঘটনাগ্ৰস্ত। নাও ডুবি সন্ধানহীন উৎপল শইকীয়া নামৰ শিক্ষকজন ঘটনাস্থলীত এছ ডি আৰ বাহিনী দুঘণ্টা পলমকৈ উপস্থিত হোৱাক লৈ সৃষ্টি হৈ উত্তেজনা। এই ঘটনাত নাওখনত থকা আন দুজনৰ কোনোমতে প্ৰাণ ৰক্ষা পৰে। টিয়কৰ চাংমাইগড়ৰ গড়খাৱৈ নদীত প্ৰদীপ হাজৰিকা নামৰ এজন লোক সন্ধানহীন হৈছে। চাংমাইগড়ত মহৰ খুটি আছিল সন্ধানহীন লোকজন। নিৰ্দিষ্ট প্ৰদীপ হাজৰিকাৰ ঘৰ হৈছে কমাৰ খাটোৱালত। সন্ধানহীন লোকজনক বিচাৰি এছ ডি আৰ এফে নদীত অভিযান চলাইছে। চামগুৰি আমনি পহুকটাত অঘটন। এজন বন্ধুৰ সৈতে কচু বিচাৰিবলৈ গৈ দ খাৱৈত পৰি সন্ধানহীন হ'ল প্ৰিয়ম বৰা নামৰ এজন যুৱক। এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই যুৱকজন। সন্ধানহীন যুৱকজনক বিচাৰি এছ ডি আৰ বাহিনী আৰু চামগুৰি আৰক্ষীয়ে চলাইছে অভিযান। মণিপুৰৰ জেৰিবামত উত্তেজনা। শনিবাৰে নিশা দুৰ্বৃত্ত জ্বলালে জেৰিবামৰ আৰক্ষী চকী। বৃহস্পতিবাৰৰ পৰা আৰম্ভ হোৱা সংঘাতত মণিপুৰ এৰি অসমত সোমাইছে শ শ লোক। বৃহস্পতিবাৰে এজনক হত্যা কৰি দুৰ্বৃত্তই একাধিক ঘৰ জ্বলাই দিয়াৰ পাছৰে পৰা উত্তপ্ত হৈ আছে জেৰিবামৰ পৰিস্থিতি। আলফা স্বাধীনৰ আভ্যন্তৰীণ সাংগঠনিক সাল সলনি। সংগঠনৰ নিম্ন পৰিষদত এটা নতুন বিভাগৰ সংযোজন কৰা হৈছে। উচ্চতম পৰিষদৰ সভাপতিৰ অনুমোদন মৰ্মে দুইজনৰ পৰা কাৰ্যকৰী হৈছে এই সিদ্ধান্ত। নিম্ন পৰিষদৰ পৰ্যবেক্ষকৰ দায়িত্বত মাইকেল অসম। আলফা স্বাধীনৰ নিম্ন পৰিষদৰ সভাপতি পদত নয়ন অসমক নিযুক্তি দিয়া হৈছে। সভাপতি উপসভাপতিৰ বিদ্ৰোহী সংগঠনটোৰ দায়িত্ব চম্ভালিব। সাধাৰণ সম্পাদক তথা বিত্ত সম্পাদকৰ পদত অৰুণোদয় অসমক নিযুক্তি দিয়া হৈছে। সহকাৰী বিত্ত সম্পাদকৰ দায়িত্বত গণেশ অসম আৰু ৰূপম অসম। শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ নাম লৈ এটা ভূ মাফিয়াৰ দলে শিলশাকুৰ ধ্ৰুৱজ্যোতি বৰদলৈৰ দুই বিঘা মাটি দখলক কেন্দ্ৰ কৰি এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। পাছত স্থানীয় ৰাইজে ঘটনাস্থলীত উপস্থিত হৈ অবৈধভাৱে নিৰ্মাণ কৰা বাঁহৰ ঘৰ ভাঙি পেলাই দিয়াৰ লগতে ভূ মাফিয়াৰ দলটো খেদি পঠিয়ায়। এবাৰ ৰাজপথৰ পৰিৱৰ্তে উপপথৰ এঘৰত সোমাল ডাম্পাৰ। মহানগৰী খানাপাৰাত সংঘটিত হৈছে এই ঘটনা। শনিবাৰে নিশা নিয়ন্ত্ৰণ হেৰুৱাই বালিভৰ্তি ডাম্পাৰে ভাঙিলে এঘৰৰ সীমাৰ দেৱাল। এই ঘটনাত ক্ষতিগ্ৰস্ত হয় চাৰিচকীয়া বাহনৰ লগতে এখন স্কুটি। এবছৰৰ পিছত ডিমাপুৰৰ পৰা উদ্ধাৰ চুৰি বলেৰ' পিকআপ বাহন। লালমাটিৰ পৰা এবছৰ পূৰ্বে চুৰি হৈছিল বলেৰ' পিকআপ বাহনখন। ঘটনা সন্দৰ্ভত বশিষ্ঠ আৰক্ষী থানাত ৰুজু হোৱা গোচৰ ভিত্তিত অভিযান চলাই বশিষ্ঠ আৰক্ষীয়ে বাহনখন উদ্ধাৰ কৰিছে। কৰিমগঞ্জৰ চৰগোলাত ছয় নং ৰাষ্ট্ৰ ঘাইপথত ভয়ানক দুৰ্ঘটনা। দুখন ট্ৰাকৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত এজন চালকৰ মৃত্যু। তীব্ৰ বেগত অহা এখন ট্ৰাক ত্ৰিপুৰাৰ পৰা গুৱাহাটীলৈ অভিমুখী আছিল আৰু আনখন কৰিমগঞ্জ অভিমুখে গৈ আছিল। দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতে আনখন ট্ৰাকৰ চালকে ঘটনাস্থলীৰ পৰা পলায়ন কৰে। বাক্সাৰ বৰমাৰ পথত পৰি থকা বিদ্যুৎ পৰিবাহী তাঁৰত লাগি প্ৰাণ গ'ল এজনৰ। পথৰ ওপৰত পৰি থকা বিদ্যুতৰ তাঁৰত লাগি সংঘটিত হোৱা দুৰ্ঘটনাত প্ৰাণ গ'ল নিতুল ৰয় নামৰ এজন বাইক আৰোহীৰ। আৰু এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় দেৱজিত ৰয় নামৰ আন এজন পাণ ব্যৱসায়ী। বিদ্যুৎস্পৃষ্ট হৈ চি আৰ পি এফ জোৱানৰ অকাল বিয়োগ। চি আৰ পি এফত কৰ্মৰত অৱস্থাতে কাশ্মীৰত বিদ্যুৎস্পৃষ্ট হৈছিল জোৱানজন। দিল্লীৰ মণিপাল হাস্পতালত চিকিৎসাধীন অৱস্থাত মৃত্যু চি আৰ পি এফ জোৱান নৱ কুমাৰ দাসৰ। জম্মু কাশ্মীৰ শ্ৰীনগৰৰ 8 MP কমপ্লেক্স 44 DM চি আৰ পি এফ বেটেলিয়নত কৰ্মৰত আছিল নৱ। লখিমপুৰ জিলাৰ পথালি পাহাৰৰ প্ৰবীণ ধাবাত এগৰাকী কিশোৰীৰ মৃতদেহ উদ্ধাৰ। ধাবাৰ ভিতৰত চিপ্ল অৱস্থাত উদ্ধাৰ হৈছে পূজা টপনৰ নামৰ কিশোৰীগৰাকীৰ মৃতদেহ। পূজা টপনৰ ঘৰ হৈছে বৰবালি বৰক্ষেত্ৰত। মঙলদৈৰ বান্দিয়া চকত ভয়ংকৰ অগ্নিকাণ্ড। হজৰত আলীৰ ঘৰত সংঘটিত হৈছে অগ্নিকাণ্ড। ভয়াৱহ অগ্নিকাণ্ডত দুটাকৈ গৃহ সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে। চিলিণ্ডাৰ লীক হোৱাৰ ফলতে অগ্নিকাণ্ড সূত্ৰপাত হোৱা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। ভুৱা স্নাতক ডিগ্ৰী প্ৰমাণ পত্ৰৰে শিক্ষক নিযুক্তি। মেঘালয়ৰ চি এম জে বিশ্ববিদ্যালয়ৰ পৰা ভুৱা স্নাতক ডিগ্ৰী প্ৰমাণ পত্ৰ ধনৰ বিনিময়ত ক্ৰয় কৰাৰ অভিযোগ। শোণিতপুৰৰ ঢেকিয়াজুলিৰ 31গৰাকী শিক্ষকৰ বিৰুদ্ধে আৰ টি আৰ তথ্যত পোহৰলৈ আহিছে জালিয়াতিৰ তথ্য। ফিতাজখলাৰ 67 সংখ্যক পঞ্জীয়ন দিৱস পালনৰ প্ৰস্তুতি সম্পূৰ্ণ হৈছে। 11 জনৰ জাগীৰোডৰ বহুমুখী প্ৰেক্ষাগৃহত দিনজোৰা কাৰ্যসূচীৰে পালন কৰা হয় ফিতাজখলাৰ প্ৰতিষ্ঠা দিৱস। এইবাৰ এই অনুষ্ঠানত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰদান কৰিব ফিতাজখলাৰ নন্দলাল উপাধ্যায় ৰাজ্যিক কৃষক বঁটা 2023 আৰু 2024। 2023 বৰ্ষৰ নন্দলাল উপাধ্যায় কৃষক বঁটাৰ বাবে নিৰ্বাচিত হৈছে বাক্সা জিলাৰ উত্তৰ আঞ্চলিক জেনেৰেল পাগলাদিয়া ডাংবান্ধ কমিটি। আনহাতে 2024 বৰ্ষৰ এই বঁটাৰ বাবে নিৰ্বাচিত হৈছে লখিমপুৰৰ সান্দহখোৱাৰ লফাগাঁও উন্নয়ন সমিতি। শিৱসাগৰ কাঠপাৰাত বিশুদ্ধ খোৱাপানীৰ পৰা বঞ্চিত হৈছে স্থানীয় ৰাইজ। 2010-11 বৰ্ষতে প্ৰায় 80 লাখ টকা ব্যয় কৰি কাঠপাৰা বিশুদ্ধ খোৱাপানী যোগান আঁচনিখন স্থাপন কৰিছিল যদিও আজি পৰ্যন্ত এই আঁচনিখন কাৰ্যক্ষম নহ'ল। সংশ্লিষ্ট ঠিকাদাৰে অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ বাবে পাইপসমূহ ফাটি যোৱাৰ অভিযোগ। অসম অৰুণাচল সীমান্তৰ মানসশ্ৰী নৈৰ ফুটে উটুৱাই নিলে মানসশ্ৰী চাৰিদুৱাৰ হৈ ৰঙাপাৰা সংযোগী দলঙৰ এটি অংশ, যাৰ বাবে অঞ্চলটোত বন্ধ হৈ পৰিছে যোগাযোগ ব্যৱস্থা। উক্ত দলংখনেৰে যোগাযোগ ব্যৱস্থা প্ৰায় বন্ধ হৈ পৰাত বিপাঙত পৰিছে কেইবাখনো গাঁৱৰ ৰাইজ।
লোকসভা নির্বাচনের পূর্বে ঢেকিয়াজুলি সমষ্টির বিধায়ক তথা মন্ত্রী অশোক সিংঘালে রঙাপড়া সংযোগী দলংখন মাটি পেলায় মেরামতি করেছিল। কিন্তু প্রথমত বারিষাতে দলংখন মেরামতি করা অংশটি বাঢ়নি পানী উটুয়াই লৈ যায়। দলংখন দুই কাষে কোনো ধরনের বোল্ডারের ব্যবস্থা নকরার বাবে পানিয়ে দলংখন অংশটি উটুয়াই নিয়ার অভিযোগ স্থানীয় রাইজর। বোকাখাট সমষ্টির বিধায়ক অতুল বৰাৰ উদ্যান শস্য বিভাগের অপরিকল্পিত নির্মাণ কার্য ভাবুকি কহিয়াইছে এখন ঐতিহ্যমণ্ডিত শিক্ষানুষ্ঠানলৈ। অবৈজ্ঞানিকভাবে নির্মীয়মান সরকারি অর্কিড উদ্যানে কহরা নদীর স্বাভাবিক গতিপথ সলনি করার ফলত তীব্র খহনীয়ার সৃষ্টি হয়েছে কাজিরঙা শঙ্করদেব শিশুনিকেতনত। কার্বি পাহাড়ের পর নামি অহা খরস্রোতা কহরা নদীখনের বহন ক্ষমতা হ্রাস করে গতিপথ সলনি করার বিরোধিতা করেছে নিকেতনখনের পরিচালনা সমিতির বিষয়ববীয়ে। উদ্যান শস্য বিভাগে অপরিকল্পিতভাবে করা নির্মাণ কার্য বন্ধ নকরিলে আগন্তুক ছমাহত বিদ্যালয়খন নিশ্চিহ্ন হয়ে পড়ব বলে মত ব্যক্ত করে পরিচালনা সমিতিয়ে। বাক্সার আনন্দবজার গোবর্ধনা সংযোগী পথত মরণফাট, পথের বৃহৎ বৃহৎ পুকুরী সদৃশ গাতে বিপদ মাতিছে পথচারী। জরাজীর্ণ পথ চা শীঘ্রে নির্মাণ নকরিলে গণতান্ত্রিক আন্দোলন গড়ার হুঙ্কার আক্রাসুর সাধারণ সম্পাদক কপিল দেব সিংহর। স্বাধীনতার 77টা বছরের পাছতো পশ্চিম গোয়ালপাড়া বরদামালের পর চুটকি লো যাওয়া পথের দুরবস্থায় উদঙাইছে উন্নয়নের ফুপুলা স্বরূপ। গাঁওখনের রাইজে পথটি পকীকরণের বহুবার আবেদন নিবেদন করার পিছত আজিলেক পথটি পকীকরণের ব্যবস্থা গ্রহণ নকরিলে শাসনাধিষ্ঠ সরকারখনে। তিনিচুকীয়াত গড়কাপ্তানি পথ নির্মাণত ব্যাপক বিসঙ্গতি, নির্মাণের পাছতে চপরা চপরে এড়িছে ব্ল্যাক কার্পেট। নাহরকটিয়া ক্ষেত্রীয় সংমণ্ডলের অধীনের গুইজানের লিম্বুগুড়ির গতং সংযোগী পথের নির্মাণত দেখবলে পাওয়া গেল এই বিসঙ্গতি। প্রায় 76 লাখ ব্যয় সাপেক্ষে নির্মাণ করা হয়েছিল উক্ত পথটি। বরষুণের অভাবত গহপুরের পথারত নাই পানি। গহপুরের পূর্বজ্যোতি কৃষি পাম নিগমত শালি ধানের কঠিয়া পারিবলে এটা সমস্যাত পড়েছে কৃষকসকল। উপায়ন্তর হয়ে গাঁঠির ধন ভাঙি মটর বোরিংয়ের দ্বারা পানির ব্যবস্থা করে পথারত কঠিয়া সিঁচিছে কৃষকে। কৃষি পাম নিগমখন নাই জলসিঞ্চন ব্যবস্থা। সদৌ অসম ছাত্র সন্থায় কেন্দ্রীয় ছাত্র সংহতি দিবসটি মরিগাঁওর ভোরবন্ধাত আয়োজন করার দিহা করেছে। 9 আর 10 জুনত দুদিনিয়াকৈ আয়োজন করা ছাত্র সংহতি দিবসের কার্যসূচীত উপস্থিত থাকে আসুর কেন্দ্রীয় নেতৃত্ব। নির্বাচনের ফলাফল ঘোষণার পাছতে অভাবনীয় মূল্যবৃদ্ধি এটা সাধারণ রাইজক জুরুলা করেছে। অত্যাবশ্যকীয় সামগ্রীর গৃহ নির্মাণের সামগ্রীলৈকে বহু সামগ্রী সকলতে এটা মূল্যবৃদ্ধি হয়েছে, যার ফলত এটা রাইজে দুর্ভোগ ভুগিবলগিয়া হয়েছে। কিন্তু যোগান বিভাগ এটাও নির্লিপ্ত। নেট পরীক্ষাত সফলতার উত্তীর্ণ শিশুবর্গর আমগুড়ি পঞ্চায়েতের দুগী ছাত্র দেবজিৎ কলিতা নামের ছাত্রজনে 546 নম্বর লাভ করেছে। ইফালে অনুরাগ চুটিয়াই লাভ করেছে 511 নম্বর। আর্থিকভাবে জুরুলা দুই মেধাবী ছাত্রক আগন্তুক শিক্ষাবর্ষের সমগ্র খরচ বহন করব সমাজসেবক নন্দীগিরি ভূঁয়ে। কোকরাঝারের আরএনবি অসামরিক চিকিৎসালয়ত কোকরাঝার নাগরিক সমাজের প্রতিবাদ। চিকিৎসালয়খনের নবনির্মিত কোকরাঝার মেডিকেল কলেজ আর হসপিটালের সংলগ্ন করে আরএনবি অসামরিক চিকিৎসালয় বহুকটা বিভাগ আর সা সরঞ্জাম স্থানান্তরকরণের বিরুদ্ধে সাব্যস্ত করে প্রতিবাদ। জামুগুড়িহাটের কুসুমতলার পথর দাঁতিত একটা দুষ্প্রাপ্য প্রজাতির কাঁচ উদ্ধার হয়েছে। তরুণ বরদলৈ নামের লোকজনে উদ্ধার করা কাঁচটি পাছত ঐতিহ্যমণ্ডিত নাগশঙ্কর মন্দিরের পুখুরীত এরি দিয়ে প্রকৃতিপ্রেমীগুলো। কামরূপর বেজরাত স্মারক বক্তৃতা অনুষ্ঠান, সামাজিক বৈদিক অনুষ্ঠান রামধেনুর উদ্যোগত এই বক্তৃতা অনুষ্ঠান অনুষ্ঠিত করা হয়েছে। কৃতি শিক্ষক ধৈর্যনাথ চৌধুরী ফোরণত অনুষ্ঠিত বক্তৃতা অনুষ্ঠানত উপস্থিত থাকে সাহিত্য একাডেমির বঁটাপ্রাপক দিগন্ত বিশ্ব শর্মা। পাঞ্জাবাড়ী মেট্রোপলিটান হাইস্কুল প্রাঙ্গণত পোলো ক্লাবর উদ্যোগত সাংস্কৃতিক অনুষ্ঠানের আয়োজন করা হয়েছে। পোলো ক্লাবর অষ্টাদশ বর্ষর সংগতি রাখি তথা মেট্রোপলিটান হাইস্কুলের আন্তঃগাঁথনি উন্নয়নের সাহায্যার্থে অনুষ্ঠিত করা হয়েছে বিশেষ সাংস্কৃতিক অনুষ্ঠান। আর জখলা বন্ধা চাহ তামোল পানের দোকান দিয়ে উপার্জনের পথ উলিয়াইছে এগারী যুবতীয়ে। আর্থিকভাবে জুরুলা কলিয়াবর মহাবিদ্যালয়ত অধ্যয়নরত ছাত্রী হেমপ্রভা বিশ্বাসে মাতৃ সৈতে মিলি চাহ তামোল পান বিক্রি এটা স্বাবলম্বিতার পথ বাছি উলিয়াইছে। গুৱাহাটী প্রেস ক্লাবত শিশু সাহিত্য ন্যাসর গ্রন্থ উন্মোচন আর বটা বিতরণী সভার আয়োজন। ন্যাসে অনুষ্ঠিত করা পাণ্ডুলিপি প্রতিযোগিতাত পুরস্কার প্রাপ্তসল সম্বর্ধনা পত্র আর নগদ ধনে পুরস্কৃত করা হয়েছে। নলবাৰীত অনুষ্ঠিত হব আসুর কেন্দ্রের আভা দিবস। 19 আর 20 জুন দুদিনিয়াক কার্যসূচীরে নলবাৰী সরকারি গর্ডন উচ্চতর মাধ্যমিক বিদ্যালয় খেলপথারত অনুষ্ঠিত হব রাভা দিবস। রাষ্ট্রীয় শহীদ বীর বিরসা মুন্ডার 124 সংখ্যক শহীদ দিবস উদযাপন। বোকাখাত বরসাপুরি চাহ বাগিচার শ্রমিক প্রেক্ষাগৃহ তিনজোড়া কার্যসূচীরে শহীদ বিরসা মুন্ডার শহীদ দিবস উদযাপন করা হয়। নিট পরীক্ষাত শিক্ষার্থীরা উজ্জ্বলিল গোয়ালপাড়া জেলার লক্ষীপুর অঞ্চলের মেধাবী ছাত্র আশিকুজ্জামান সর্বমুঠ 596 নম্বর লাভ করে সমগ্র লক্ষীপুর তথা ইংরাজি মাধ্যম লক্ষীপুর নোবেল একাডেমিলে গৌরব কঢ়িয়ে আনিলে আশিকুজ্জামানে। সদ্যঘোষিত নিট পরীক্ষাত সফলতার উত্তীর্ণ হওয়া হাজুর 3 মেধাবী ছাত্র সম্বর্ধনা জানা হয়। তিনিগী শিক্ষার্থী সফলতার উত্তীর্ণ হয়ে বৃহত্তর হাজু অঞ্চলের বরসলির সিদ্দিক আলী
জাতীয় বিদ্যালয়লৈ গৌৰৱ কঢ়িয়াই আনিছে। শিৱসাগৰৰ কৃতি ছাত্ৰ ছাত্ৰী শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ সম্বৰ্ধনা জ্ঞাপন কৰে। শিৱসাগৰ যুৱদল প্ৰেক্ষাগৃহত আয়োজিত এই অভিনন্দন অনুষ্ঠানত 500 গৰাকীৰো অধিক ছাত্ৰ ছাত্ৰীক অভিনন্দন পত্ৰৰে সংগঠনটোৱে সম্বৰ্ধনা জনায়। রঙিয়ার হরদত্ত বীরদত্ত ভবনত শীর্ষ 10 গৰাকী মেধাবী ছাত্র ছাত্রীক সম্বর্ধনা জানা হয়। দেওবারে কামরূপ জেলা নিখিল বড়ো ছাত্র সন্থার তরফের চলিত বর্ষর হাইস্কুল শিক্ষান্ত পরীক্ষা আর উচ্চতর মাধ্যমিক পরীক্ষা শিক্ষার্থীরা উত্তীর্ণ হওয়া শিক্ষার্থীসল জানা হয় সম্বর্ধনা। কামরূপ জেলার বিভিন্ন প্রান্তর 11 জন বিশেষভাবে সক্ষম লোকক চেক বিতরণ করা হয়। জেলা করুণাধরা সমিতির উদ্যোগত বিতরণ করা হয়েছে এইসমূহ। হাজোর গেরুয়া মনসা মন্দির প্রাঙ্গণত বিশেষভাবে সক্ষম লোকসকলের মাজত বিতরণ করা হয় 9,000 টকার এই এককালীন চেকসমূহ। নুমলীগড় শোধনাগাৰৰ নগৰ অঞ্চলত অৱস্থিত ভি কে এন আৰ এল চিকিৎসালয়ত সম্পূৰ্ণ বিনামূলীয়াকৈ 13 জনকৈ ৰোগীৰ অস্ত্ৰোপচাৰ সম্পন্ন কৰা হয়। ইয়াৰে 8 জনৰ গল ব্লাডাৰ, 3 জনৰ এপেণ্ডিক্স আৰু 1 জনৰ হাৰ্নিয়াৰ অস্ত্ৰোপচাৰ কৰা হয়। এ এছ আই ৰাজ্যিক চেপ্টাৰত উদ্যোগত শনিবাৰে বিনামূলীয়া অস্ত্ৰোপচাৰ কেম্পৰ আয়োজন কৰা হৈছিল। জাগিৰোডৰ বৰপাকৰ শংকৰদেৱ মাধ্যমিক বিদ্যালয়ত গ্ৰীষ্মকালীন কৰ্মশালাৰ আয়োজন। পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি বিদ্যালয়খনৰ ইক' ক্লাবৰ শিক্ষক আৰু সদস্যসকলে স্থানীয় দিব্যাংগ বজাৰৰ ব্যৱসায়ীসকলক পৰিৱেশ সম্বন্ধীয় বিষয়ক সজাগ কৰিবলৈ এই কাৰ্যসূচী গ্ৰহণ কৰে। নলবাৰীৰ উজাপালি শিল্পী গণেশ তালুকদাৰে 72 বছৰ বয়সতো উজাপালিৰ চৰ্চা অব্যাহত ৰাখিছে। সামান্য মাননীৰে পৰিয়াল চলোৱা উজাপালি শিল্পী গণেশ তালুকদাৰে বাৰম্বাৰ শিল্পী পেঞ্চনৰ আবেদন জনাই আহিছে যদিও আজিলৈকে লাভ নকৰিলে শিল্পী পেঞ্চন। অৰুণাচলৰ ৰাজধানী ইটানগৰত থকা কৃষ্টি কেন্দ্ৰ নাহৰ লগুণ নামঘৰত আয়োজন কৰা হৈছে বৰসভা। অসমৰ ভিন্ন প্ৰান্তৰ পৰা অহা লোকসকলে মিলি আয়োজন কৰিছে এই বৰসভা। হৰি নামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে ইটানগৰ নাহৰ লগুণ নামঘৰটো। ছুপাৰ ছানডে চিৰবৰী পাকিস্তানৰে যুঁজ টীম ইণ্ডিয়া। টি20 বিশ্বকাপৰ হাই প্ৰফাইল মেচত জিকাৰ লক্ষ্যৰে খেলপথাৰত নামিব মেন ইন ব্লু। দেওবাৰে সন্ধিয়া 8 বজাৰ পৰা আৰম্ভ হ'ব হাই প্ৰফাইল মেচখন। 2024ৰ লোকসভা নিৰ্বাচনত জয়লাভ কৰা আটাইতকৈ ধনী প্ৰাৰ্থী চন্দ্ৰশেখৰ পেমাস্বামী। তেলেগু দেশম পাৰ্টী চন্দ্ৰশেখৰ পেমাস্বামীৰ মুঠ সম্পত্তিৰ পৰিমাণ হৈছে 5,700 কোটি। নতুন মন্ত্ৰীসভাৰ সম্ভাৱ্য তালিকাত আছে টিডিপিৰ চন্দ্ৰশেখৰ পেমাস্বামীৰ নাম। আহমেদাবাদত বিজেপি কৰ্মী হৰফুল্লাক তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰীৰূপে নৰেন্দ্ৰ মোদীয়ে শপত ল'বৰ বাবে আনন্দত আত্মহাৰা হৈ বিজেপিৰ সমৰ্থিত নেতাকৰ্মীসকলে হাতত লাৰু ঢালি উলিয়াই এক সমদল বাহিৰ কৰে। এজাক বৰষুণতে বুৰগল কৰ্ণাটক চহৰখন আবিজাত্য। এজাক বৰষুণৰ পাছতে কৃত্ৰিম বানত বুৰগল সদা ব্যস্ত চহৰখন। কৃত্ৰিম বানত বুৰগল চহৰখনৰ বহুকেইটা বাট পথ। কৃত্ৰিম বানে সৰ্বতে প্লাৱিত কৰা পুনেৰ জলমগ্ন ৰাজপথত এজন লোকৰ প্ৰমোদ বিহাৰ নিজ হাতে সজাবোৰত ফুই ফুই পুনেৰ জলমগ্ন ৰাজপথত ঘূৰি ফুৰিছে এগৰাকী যুৱকে। গ্ৰীষ্ম প্ৰবাহৰ পৰা পৰিত্ৰাণ পাবলৈ পশ্চিমবংগৰ দীঘাত পৰ্যটকৰ ভিৰ দেখিবলৈ পোৱা গৈছে। শনিবাৰ আৰু দেওবাৰে দীঘাৰ বীচত ভিৰ কৰিছে সহস্ৰাধিক পৰ্যটকে। দিল্লীৰ কাৰ্ণৰ প্লেছত ভয়ানক অগ্নিকাণ্ড। কাৰ্ণৰ প্লেছৰ এম ব্লকত সংঘটিত হৈছে অগ্নিকাণ্ড। ভয়াৱহ অগ্নিকাণ্ডত এজন লোক আবদ্ধ হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে। পঞ্চভূজত বিলীন হ'ল বিশিষ্ট উদ্যোগপতি তথা তেলেগু সংবাদ মাধ্যমৰ জনক চেৰুকুৰি ৰামজী ৰাও নশ্বৰ দে। দেওবাৰে বিশিষ্ট উদ্যোগপতিগৰাকী নশ্বৰ দে ৰাজ্যিক মৰ্যাদাৰে শেষকৃত সম্পন্ন কৰা হয়। ইয়াৰে সৈতে দুটা সংবাদৰ বাবে বিদায় লৈছো। নমস্কাৰ। এইটো মাই থান ষ্টিল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল।